ফ্রেন্ডস মইশু দুলাল আর আপনার সকলকে মোর চ্যানেল স্বাগতম তো আজি আমি কথা পাতিম পুলিশ এবি ইউ বি এ বিএর ইন্টারভিউ দিনা আপুনি কি খাই দৌড়িব হয় এইটো এটা একেবাৰে ইম্পৰ্টেণ্ট এটা টপিকছ হয় আৰু বহুতে ইণ্টাৰভিউ দিনা বহুতে ভুল কৰে যাৰ কাৰণে এই ভিডিঅ'টো বনোৱা হ'ল ঠিক আছে আপুনি যদি চেনেলটো প্ৰথমবাৰ ভিজিট কৰিলে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেলেগেনটো প্ৰেছ কৰি দিব তেতিয়াহ'লে বোলাও আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ চাওক আপোনাৰ যিদিনা ইণ্টাৰভিউ থাকক আপুনি কি কৰিব কিছুমান কেণ্ডিডেটে কি কৰে নিয়ম বহুতে চেঞ্জ কৰি দিয়ে চাওক আপুনি যেনেকুৱা নৰ্মেলি প্ৰেক্টিচ কৰিছে ঘৰত তেনেকৈ ইণ্টাৰভিউ দিব লাগে আৰু যদি ইন্টারভিউ থাকে সেম তেক আপনার সেইটা বস্তু খাই দৌড়ব ইন্টারভিউ বহুতে কি করে সব ধর আপনি ডেইলি ঘর প্রেকটিস করে আছে রাতপা কিছু মানে প্রেকটিস করে খালি পেটত মানে অনলি রাত মানে একু নোখাক প্রেকটিস করে টাইমিং তো ভাল আহে মানে সেইটা যার যার নিয়ম হয় আর কিছু কি করে যে রাতে কী বস্তু খাইলে প্রেকটিস করে হয় কিবা খাই লই প্রেকটিস করা অত্যন্ত জরুরি মানে খালী পেটত ৰানিং একচুৱেলি কৰিব নাপায় কিন্তু এইট্টি পাৰ্চেণ্ট কেণ্ডিডেটে খালী পেটতে ৰানিং কৰি দিয়ে চ' সেইটো কোনো প্ৰব্লেম নাই কিন্তু এতিয়া কথা হ'ল যে আপুনি কি খাই ৰানিং কৰিব মানে ইণ্টাৰভিউৰ দিনা ধৰি লওক আপুনি ডেইলি খালী পেটত ৰানিং কৰে কিন্তু তাতে কি হ'ল আপোনাৰ হয়তো ৰানিং যেতিয়া কৰিব ধৰি লওক আপোনাৰ ৰাতিপুৱা সাতটা বজাৰ পৰা আপোনাৰ ৰানিংটো ষ্টাৰ্ট হ'ল চ' আপোনাৰতো খালী পেটত ৰানিং কৰাৰ অভ্যাস আপুনি তাতে কি কৰিলে সাতটাৰ জাগত যদি আপোনাক এঘাৰটাত ৰানিং কৰিব দিয়ে তেতিয়া আপোনাৰ ভোক লাগি যাব চ' তাৰ কাৰণে আপুনি কিছুমান বস্তু এনেকুৱা লৈ যাব লাগিব যাতে আপোনাৰ অলপ খাওক মানে যাতে পেটটো নভৰে পেটটো ভৰিলে কিন্তু ৰানিং কৰাটো অসুবিধা হ'ব পেটত ধৰিব হয়তো আপোনাৰ বডিটো লক হৈ যাব ভাল এটা স্কৰিং কৰিব নোৱাৰিব মাৰ্ক ঠিক আছে চ' কথা হ'ল যে আপুনি কি কৰিব নৰ্মেলি ৰাতিপুৱা ধৰি লওক বুট খায় বা কফি খায় বা খেজুৰ খায় আপুনি বা কল খায় যিটো নৰ্মেলি খায় আপুনি সেইটো খাই দৌৰিব সেইটো খাই দৌৰিব যাতে আপোনালোকে কোনো নিয়ম চেঞ্জ নকৰে কিছুমানে কি কৰে ইণ্টাৰভিউ দিনা ভাত খাই দৌৰে একচুৱেলি ভাত খালে আপোনাৰ ৰানিং পাৰফৰ্মেঞ্চটো ইমান ভাল নহয় ঠিক আছে আপুনি যিমান পাৰে খালী পেটত বা কিবা অলপ এটা খাই ল'ব যাতে আপোনালোকে সেইটো খাই দৌৰিব পাৰে আৰু লগতে ইণ্টাৰভিউ দিনাৰ আগৰ আগৰ পৰাই আপোনালোকে পানী খোৱাটো অলপ বেছি কৰিব যাতে আপোনাৰ বডিটো ডিহাইড্ৰেশ্যন নহয় বডিটো ডিহাইড্ৰেশ্যন নহ'লে কি হয় গম পায় আপোনাৰ প্ৰেক্টিচৰ যিটো পাৰফৰ্মেঞ্চ ইণ্টাৰভিউ দিনা সেইটো বেছি ভাল হৈ যায় ঠিক আছে সেইটো কথা মনত ৰাখিব সেইকাৰণে খোৱা দোৱা আৰু স্বাস্থ্যটোৰ প্ৰতি অলপ যত্ন ল'ব আর এনে যথাই নয় মানে একু নাখাব যাতে আপনার দেহাট যাতে শরীরট যাতে বেয়া নহয় যাতে এই কথা মন যাতে শরীরটি সুস্থ থাকে তার লাগে লাগতীয়াল সিমান খাব বেশি বেছি নাখাব আর যেন পারে এতে শাক পাচলি দালি তেনা বস্তু অল্প বেশি খাব আর ইন্টারভিউ আগের দিনা মাংসটা এভোড করব কারণ মাংস খালে নিশ্চয় আপনাদের গম পায় যে ৰানিং করা বহুতো অসুবিধা হয় মানে আপনি ৰানিং কৰিব পাৰিব কিন্তু সিম ভাল এটা টাইমিং না সেই কারণে আপোনালোকে ইন্টারভিউ আগর দিনে পাৰিলে মাংস না পাৰিলে পারলে দালি চালি শাক পাচলি তেন সবজি ভাত খাই লোব রাতে আর রাতা আপুনি নৰ্মেলি যিটো খাই প্ৰেক্টিচ কৰে ঘৰত সেইটো খাই প্ৰেক্টিচ কৰিব যদি আপুনি দেখা পায় যে টাইমিঙৰ অসুবিধা হয় যে সাতটা ৰানিংটো অলপ দেৰি হৈ আছে তো যিহেতু বহুতে কেণ্ডিডেট ৰানিং কৰিব তো সেইটো কাৰণে আপোনাৰ দেৰি হ'ব পাৰে সেইকাৰণে আপোনালোকে কিবা খোৱা বস্তু লৈ যাব যেনেকুৱা খেজুৰ হওক অৰেঞ্জ হওক বা ৰুটি হওক আপোনালোকে লৈ যাব যাতে অলপ খাব বেছি নাখাব লগাতকৈ যাতে বেছি খাব নালাগে ঠিক আছে লগাতকৈ বেছি খালে আপোনাৰ কি হ'ব যাতে বস্তুটো মানে আপোনাৰ পেটত ধৰিব পাৰে আছিলে অসম পুলিচ এ বি এ বি এ পি আৰণে হ্যান্ড রাইটিং নোটস প্রভাইড করা হয়েছে যত আপনার মস্ট ইম্পর্টেন্ট টপিকবিল আপনার প্রভাইড করা হয় যত যাতে এক্সামত আপনার কমন পড়ে সো যা অসমৰ বছর বছৰমান পি ভিএআর কুয়েশন এনালিচিস করে আপনার নোটস প্রভাইড কৰা হয় যত আপনার মিনিমাম পঞ্চাশটা টপিকর ওপর যপিক নোটস দিয়ে হবো লগতে আপোনাৰ মেথসর নোটসো দিয়া হবো লগতে আপোনাৰ নানান ধৰণৰ পি ভিএসআই দিয়া হবো যাতে এক্সামত ডাইৰেক্ট কমন পড়ে তারা প্রিপারেশন অলরেডি টিম এটাই সব আছে মানে আপোনালোকৰ যাতে একজামত কমন পৰে চ' যদি আপোনালোকে হেণ্ডৰাইটিং নোটছবোৰ বিচাৰে তেতিয়াহ'লে কমেণ্ট বক্সত ইএছ বুলি লিখিব যে নোটছ লাগে তাৰ বিনিময়ত আপুনি মাত্ৰ পঞ্চাছ টকা পে'ড কৰিব লাগিব যিহেতু এইকাৰণে পঞ্চাছ টকা পে'ড কৰিব লাগিব কাৰণ তেওঁলোকে আপোনালোকৰ কাৰণে ইমান ধুনীয়াকৈ সুন্দৰকৈ নোটছ বনাই আছে পঢ়ি আছে ষ্টাডি কৰি আছে তাৰ বিনিময়ত আপুনি পঞ্চাছ টকা পে'ড কৰিব লাগিব যদি আপোনালোকে জইন হ'ব বিচাৰে তেতিয়াহ'লে টেলিগ্ৰামত আপোনাক জইন কৰি দিয়া হ'ব যদি কোৰ্চটো ল'ব বিচাৰে তেতিয়াহ'লে কমেণ্ট বক্সত ইএছ বুলি লিখিব আপোনাক নাম্বাৰ এটা প্ৰভাইড কৰা হ'ব আপুনি পে' আপনাকে গ্রুপট জি গ্রুপটা ডেইলি নতুন নতুন টপিক্সর নোটস পাই থাকবেন নানান ধরনের ইম্পর্টেন্ট টপিক্সর নোটস পাবো ঠিক আছে যদি বিচার তো ইয়েসবি লিখব আমি আপনাকে গ্রুপটা জয়েন করাই দিম ঠিক আছে যদি তাহলে ভিডিওটি ভাল পালে শেয়ার করে দিব তো আজকে ভিডিওটি আমি